স্বাগতম জানাইছো। আজি মহাপুৰুষ মাধৱদেৱৰ 425 সংখ্যক তিৰুভাৱ তিথি। হৰিনামৰ ধ্বনিৰে মুখৰিত ৰাজ্যৰ আকাশ পতা, নাম প্ৰসংগৰে গুৰুজনাৰ গুণানুকীৰ্তন কৰিলে ভকত বৈষ্ণৱে। আজি মহাপুৰুষ মাধৱদেৱৰ 425 সংখ্যক তিৰুভাৱ তিথি। সমগ্ৰ ৰাজ্যতে পালন কৰা হৈছে মহাপুৰুষজনাৰ তিৰুভাৱ তিথি। নব বৈষ্ণৱ ধৰ্মৰ প্ৰচাৰক মহাপুৰুষজনক স্মৰণ কৰি ৰাজ্যৰ সত্ৰ নামঘৰত পুৱাৰে পৰাই অনুষ্ঠিত হয় নাম প্ৰসংগ। গুৰুজনাৰ জন্মস্থান লেটেকু পুখুৰী থান পৰিচালনা সমিতি আৰু ভকতবৃন্দই পূৰ্বৰ পৰম্পৰা অনুসৰি উদযাপন কৰে গুৰুজনাৰ তিৰুভাৱ তিথি। গুৰুজনাৰ প্ৰিয় শিষ্য মাধৱদেৱৰ তিৰুভাৱ তিথি উপলক্ষে পুৱাৰে পৰা হৰিনামৰ ধ্বনিৰে মুখৰিত হৈ পৰে বটদ্ৰৱাথান। সম্পূৰ্ণ ধৰ্মীয় পৰম্পৰাৰে বটদ্ৰৱাথানত পালন কৰা হয় মহাপুৰুষজনাৰ তিৰুভাৱ তিথি। আনহাতে পুৱাৰে পৰা নাম প্ৰসংগ হৰিনামৰ ধ্বনিৰে মুখৰিত হৈ পৰে মহাপুৰুষ মাধৱদেৱে স্থাপন কৰা ঢেকীয়াখোৱা বৰ নামঘৰ। ইফালে পবিত্ৰ ভাদ মাহৰ প্ৰথম দিনটোৰ পৰাই 10-দিনীয়া কাৰ্যসূচীৰে সত্ৰ নগৰী বৰপেটাত পালন কৰা হয় মহাপুৰুষ মাধৱদেৱৰ তিৰুভাৱ তিথি মহোৎসৱ। গুৰুজনাৰ তিৰুভাৱ তিথি উপলক্ষে মাজুলীৰ গড়মূৰ সত্ৰ, আউনীআটী সত্ৰ, ভোগপুৰ, নতুন কমলাবাৰী সত্ৰ, বেঙেনাআটী, উত্তৰ কমলাবাৰী, দক্ষিণপাট, এলেঙি আৰু নৰসিংহ সত্ৰকে ধৰি প্ৰতিখন সত্ৰই হৰিনামৰ ধ্বনিত মুখৰিত হৈ পৰে। দৰঙৰ ঐতিহ্যমণ্ডিত খতৰা সত্ৰতো পালন কৰা হয় মহাপুৰুষজনাৰ তিৰুভাৱ তিথি। চাৰিশ বছৰ গৰকা ৰাজ্যৰ অন্যতম উদাসীন সত্ৰ শুৱালকুছিৰ ঈশ্বৰ শ্ৰী শ্ৰী হাতী সত্ৰটো গুৰুজনাৰ তিৰুভাৱ তিথি উপলক্ষে পুৱাৰ পৰাই গুৰুজনাৰ 4 প্ৰসংগীয়া গুৰু বন্দনাৰে বন্দিত হৈ পৰে সত্ৰ প্ৰাংগণ। কলিয়াবৰৰ সত্ৰ নামঘৰসমূহতো পালন কৰা হয় মহাপুৰুষ শ্ৰী শ্ৰী মাধৱদেৱৰ তিৰুভাৱ তিথি। আনহাতে ৰাজ্যৰ ভিন্ন প্ৰান্তৰ সমান্তৰালকৈ গুৱাহাটী মহানগৰীতো পালন কৰা হয় মহাপুৰুষজনাৰ তিৰুভাৱ তিথি। ব্যুৰো ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট। দেশৰ ৰাজধানী নতুন দিল্লীত স্থাপন হ'ব নামঘৰ। অসমৰ ধৰ্মীয় ঐতিহ্য ৰক্ষাৰ বাবে হ'ব সাংস্কৃতিক সংগ্ৰহালয়। মহাপুৰুষ মাধৱদেৱৰ তিৰুভাৱ তিথিৰ দিনটোতে এই ঘোষণা কৰিলে মন্ত্ৰী ৰঞ্জিত কুমাৰ দাসে। নতুন দিল্লীত নামঘৰ হ'ব। অসমৰ ধৰ্মীয় ঐতিহ্য ৰক্ষাৰ বাবে হ'ব সাংস্কৃতিক সংগ্ৰহালয়। মহাপুৰুষ মাধৱদেৱৰ তিৰুভাৱ তিথিৰ দিনাই এই সুখবৰটো দিলে মন্ত্ৰী ৰঞ্জিত কুমাৰ দাসে। মাধৱদেৱৰ তিথিৰ দিনা পুৱাই পাঠশালাৰ বামাখাতা সত্ৰত সেৱা লৈ মন্ত্ৰী ৰঞ্জিত দাসে ক'লে, অসমীয়া দিল্লীত অভাৱ অনুভৱ কৰা এটা নামঘৰ সজাৰ লগতে ৰাজধানী চহৰখনত নামঘৰ সত্ৰকে আদি কৰি অসমীয়া ধৰ্মীয় ঐতিহ্য সংৰক্ষণৰ বাবে নিৰ্মাণ কৰা হ'ব এটা সাংস্কৃতিক সংগ্ৰহালয়। তাৰ বাবে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই উদ্যোগ লৈ দিল্লীৰ উপ ৰাজ্যপালক ইতিমধ্যে পত্ৰ প্ৰেৰণ কৰিছে। মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ মনত এটা আশা আছে, যিহেতু আমাৰ দিল্লীত যিহেতু আমাৰ কোনো নামঘৰ নাই, গতিকে আমি তাত এটা আমাৰ কালচাৰেল কমপ্লেক্স প্ৰতিষ্ঠা কৰাৰ বাবে নামঘৰ সহ কালচাৰেল প্ৰতিষ্ঠা কমপ্লেক্স প্ৰতিষ্ঠা কৰাৰ কাৰণে দিল্লী গভৰ্ণমেণ্টলৈ লেফটেনেণ্ট গভৰ্ণৰলৈ ইতিমধ্যে পত্ৰ প্ৰেৰণ কৰিছে আৰু সেই পত্ৰ প্ৰেৰণ কৰাৰ পিছত তেওঁলোকে যদি তাত মাটি অতি সোনকালে দিয়ে আমি অতি সৰকাৰে এটা কালচাৰেল কমপ্লেক্স এটা আমি নিৰ্মাণ কৰিম দিল্লীত, আৰু তাত এটা সুন্দৰ এটা নামঘৰ এটা হ'ব। গতিকে আমি কৃষ্টি সংস্কৃতিৰ প্ৰতি এই চৰকাৰখনে যিমানখিনি লক্ষ্য ৰাখিছে এই ক্ষেত্ৰত আমি অসমবাসী ৰাইজৰ আশীৰ্বাদ আমি বিচাৰিছোঁ। পাঠশালাৰ পৰা ধ্ৰুৱজ্যোতি তালুকদাৰৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।